ভিউয়ার্স, আজি মই লৈ আহিছোঁ অৰুণাচলী ষ্টাইল ম'ম' ৰেচিপি। খাবলৈ বহুত টেষ্ট হয়। মই ভেজ ম'ম' বনাম। প্ৰথমতে বন্ধাকবিখিনি মিহি মিহিকৈ কুটি ল'ব আৰু ময়দা ল'ব। প্ৰথম আৰু পিঁয়াজখিনি ভাল ধৰণে ধুই ল'ব। তাৰপিছত পিঁয়াজখিনি একদম মিহি মিহিকৈ কুটি পেলাই বন্ধাকবিত দিব লাগিব। কটাৰীখন বৰ শুকান হয় বিচাৰে, বহুত জোৰ লাগিছে। এইদৰে মই মিহি মিহিকৈ কাটি লৈছোঁ। এইখিনি ভাল ধৰণে আপোনালোকে মিক্স কৰি ল'ব। আৰু তাত এতিয়া দিয়া হৈছে নিমখ আৰু ৰিফাইন অইল। তেলটো আপোনালোকে বেছি দিলেও ভাল হয়। আৰু এয়া হৈছে আজিনামটো, কয় যে আজিনামটো অলপ দিলে খোৱাৰ টেষ্টটো বেছি ভাল হয়। মানে এতিয়া মই এইখিনি দি হৈ গ'ল। মই এতিয়া ভাল ধৰণে এইখিনি মিক্স কৰিম। আপোনালোকে পাৰিলে আৰু অলপ মিহি কৰিব। এইটো ভেজ ম'ম' বনাই আছোঁ মই। তাৰপিছত ময়দাখিনি লৈ তাত ঠাণ্ডা পানী দি আপোনালোকে ভাল ধৰণে খচিব। দৈটো বৰ ঢিলা নকৰিব, বহুত টাইটো নকৰিব। এতিয়া মোৰ দুটা বস্তু ৰেডি হৈ গ'ল। এতিয়া ম'ম'টো কিদৰে বনাইছোঁ চাওক। প্ৰথমে এইটো সৰু পুৰি বনোৱাৰ নিচিনাকৈ বেলি ল'ব। তাৰপিছত এইটো হৈছে ম'ম' ষ্টেণ্ড। ম'ম' ষ্টেণ্ডত মই অইল লগাই লৈছোঁ, অইল ব্ৰাছ দি, কাৰণ তেতিয়া উলিয়াবলৈ সুবিধা হ'ব। আৰু ম'ম'টো এনেকৈ লৈ এই ভিডিঅ'ত দেখুৱাৰ দৰে জাপ দি যাব। তাৰপিছত এইফালে ভালকৈ চিল কৰি দিব যাতে ওলাই যাব নালাগে। আৰু এটা এটাকৈ এনেদৰে ম'ম' ষ্টেণ্ডটোত দি দিব। আকৌ চাওক, মই দেখাই দিছোঁ পুৰিটোত ভিতৰৰ ইনগ্ৰিডিয়েণ্টছখিনি এনেদৰে দি দিব আৰু বস্তুটো পপ বনোৱা নিচিনাকৈ জাপি যাব। বহুত ষ্টাইল আছে, কিন্তু এইটো চিম্পল ষ্টাইলে হয়। এইটো ইজি হয় একেবাৰে। এই ম'ম'খিনি এতিয়া বনাই হৈ গ'ল। এতিয়া ম'ম' ষ্টেণ্ডটো তলৰ পাৰ্টটোত আপোনালোকে পানী দিব আৰু পানীখিনি প্ৰথমে উতলাই ল'ব। তাৰপিছত ম'ম'খিনি এইদৰে সজাই লৈ ষ্টেণ্ডটোৰ ওপৰত দি দিবলৈ। যদি আপোনালোকৰ ম'ম' ষ্টেণ্ডটো নাথাকে, আপোনালোকে কেৰাহী এখনত পানী দি ভালকৈ টাইট ঢাকন এখন মাৰি দিলেও ম'ম' হৈ যাব। মোৰ ম'ম' ষ্টেণ্ডটো আছে, গতিকে মই ইয়াত বনালোঁ। এতিয়া সেইটো মই ঢাকি দিম। প্ৰায় 15-20 মিনিটমান লাগিব এইখিনি হওঁতে। এতিয়া মোৰ ম'ম' ৰেডি হৈ গ'ল। খাবলৈ বহুত টেষ্টি হয় বন্ধাকবিৰ ম'ম'। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বহুত বহুত ধন্যবাদ।